অসম আৰু অৰুণাচল সীমান্তৰ ৰাজগড়ৰ এই যিখন বিদ্যালয় ডায়মণ্ড ইংলিছ স্কুল এই বিদ্যালয়খনৰ পৰা শুকুৰবাৰে পুৱতি নিশাৰ আচলতে বিদ্যালয়খনৰ ভিতৰত থকা যি হোষ্টেল আছে হোষ্টেলৰ পৰা তিনিগৰাকীকৈ যি ছাত্ৰ নিৰুদ্দেশ হৈছে সেই ঘটনাই সমগ্ৰ এতিয়া ৰাজ্যখনৰ লগতে সমগ্ৰ অঞ্চলটোত আচলতে জোকাৰি গৈছে আচলতে তেওঁলোকৰ নাম আছিলে কুশল দেউৰী আশীষ গয়াৰী ৰাজা বসুমতাৰী তিনিগৰাকী চৈধ্য বছৰীয়া ছাত্ৰ আৰু ছাত্ৰকেইগৰাকী কিদৰে বিদ্যালয়খনৰ হোষ্টেলৰ পৰা নিৰুদ্দেশ হৈছে বা আচলতে ইতিমধ্যে জানিব পৰা নাই অপহৰণ হৈছে বা নিৰুদ্দেশ হৈছে একো আমি জানিব পৰা নাই কিদৰে এই গোটেই ঘটনাটো সংঘটিত হৈছে এই বিষয়টো আচলতে সমগ্ৰ অঞ্চলটো চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু যিখন বিদ্যালয় বিদ্যালয়খনৰ চাৰিওকাষে আচলতে প্ৰায় দহ বাৰ ফুট আচলতে যি প্ৰকৃত দেৱাল এই দেৱাল আছে দেৱাল পাৰ হৈ কিদৰে হোষ্টেলৰ পৰা ছাত্ৰ তিনিগৰাকী নিৰুদ্দেশ হৈছে এই গোটেই ঘটনাটো আচলতে তাৎপৰ্য বৰণ কৰিছে আৰু মোৰ লগত যিগৰাকী আচলতে ছাত্ৰ আপোনাৰ কুশল দেউৰী কুশল দেউৰীৰ আচলতে পৰিয়ালৰ লোক আছে পিতৃ মাতৃ আছে আমি কথা চেষ্টা কৰিম মই আপোনাৰ ওচৰলৈ পোনে পোনে আহিছোঁ আৰু কওকচোন প্ৰায় শুকুৰবাৰ সন্ধিয়াৰ পৰা পুৱতি নিশাৰ পৰা আপোনাৰ ছাত্ৰৰ লগতে আৰু দুজন ছাত্ৰ এই বিদ্যালয়খনৰ হোষ্টেলৰ পৰা নিৰুদ্দেশ হৈ আছে গতিকে বিষয়টো কওকচোন কি গম পাইছোঁ এতিয়া হয় সিহঁতে পুৱতি নিশা তিনিটামান বজাতে ইয়াৰ পৰা ওলাই গৈছে বুলি কৈছে এইটো ওলাই যোৱাৰ আগ আগদিনা মানে সিহঁতক কিবা শাস্তি প্ৰদান কৰা হৈছিল বুলি আমাক জনাইছে ৱাৰ্ডেনৰ পৰা আমি গম পাইছোঁ কিন্তু কি কেনেধৰণৰ কি শাস্তি দিছিলে আমি বিশেষকৈ গম পোৱা নাই এতিয়ালৈকে ল'ৰাখিনি পালেহে আমি গম পাম কেনেধৰণৰ শাস্তি দিছিলে কোনে শাস্তি এইটো সিহঁতৰ স্কুল কৰ্তৃপক্ষই কোনোবা দিছিলে হয় তাৰপাছত আমি শাস্তি দিয়াৰ কাৰণে বেয়া পোৱা নাই স্কুল কৰ্তৃপক্ষক বা এজন ল'ৰাক শিক্ষা দিবৰ কাৰণে কিছু ক'বও লাগিব বা কিছু শাস্তিও দিব লাগিব বেয়া কাম কৰিলে কিন্তু শাস্তি দিয়াৰ পাছত সিহঁতে কিয় মানে হেৰি চকুৰ নজৰত নাৰাখিলে ল'ৰা ছোৱালীখিনিক এই ল'ৰা তিনিটাক কিয় এৰি দিয়া হ'ল আৰু যোন পালে পাৰ হৈ গৈছে ৱালটো অলপমান চাপৰ আছে বুলি কৈছে আমি চোৱাও নাই বাৰু আৰু তাতে হোষ্টেলত সিহঁতৰ চি চি কেমেৰাও নাছিল সিহঁতে কি বেয়া কাম কৰিছিলে কি কৰি আছিলে কিন্তু আমিয়ে এসপ্তাহৰ আগতে আহোঁতে ল'ৰা ভালে আছে বুলি প্ৰিন্সিপাল ছাৰে আমাক কৈছে একো নাই বুলি ক'লে এতিয়া আপোনালোকে বিদ্যালয়ৰ কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰিছে নাই কৰিছোঁ কৰিছোঁ কি কৈছে তেওঁ কৈছে এতিয়া আমি হেৰি গোগামুখ চাইডে বিচাৰিব আহি আছোঁ খুব সম্ভৱতঃ আমি ল'ৰাটো পাই যাম এনেকৈ তেওঁলোকৰ তৎপৰতা ইমান ভাল হোৱা নাই নেকি তৎপৰতাটো আমি ভালটো হৈছে বুলি কেনেকৈ ক'ম ন নহৈছে বুলি ক'লে আমাকতো লগত বিচৰা নাই সিহঁতৰ বাবে সিহঁতে গৈ আছে আমাৰ বাবে আমি বিচাৰি আছোঁ এখন বিদ্যালয়ৰ হোষ্টেলৰ পৰা তিনিগৰাকীকৈ চৈধ্য বছৰীয়া ছাত্ৰ নিৰুদ্ধে হৈ আছে এইটো এটা ভয়ংকৰ গাফিলতি নহয় জানো হয় এইটোতো গাফিলতি হৈছে বুলি গম পাইছোঁ কিন্তু ল'ৰা আজিৰ যুগৰ ল'ৰা ছোৱালী বেয়া কাম কৰিও যাব পাৰে বাৰু কিন্তু সিহঁতে কি কাৰণত গুচি গৈছে স্কুলে কিবা কৰি পঠিয়াইছে নে কি না সিহঁতে কৈছেহে ৰাতিপুৱা তিনিটা বজাত ওলাই গৈছে বুলি তাৰ বা দুদিন আগতে গুচিয়ে গ'ল বা আমি সেইটোও নাজানো প্ৰায় বাৰ তেৰ ফুট ৱাল ৱাল পাৰ হৈ কেনেকৈ গ'ল সিহঁতে পাৰ হোৱা ছাইডত অলপ চাপৰ হৈ আছে বুলি কৈছে হয় এতিয়া কি ব্যৱস্থা গ্ৰহণ কৰিছে বিদ্যালয় কৰ্তৃপক্ষ বৰ্তমান সিহঁতে নিজে বিচাৰি গৈছে ক'ত ক'ত বিচাৰি গৈছে এইটো গোগামুগ চাইডে গৈ আছে বুলি আমাক জনাইছে আৰক্ষীক জনোৱা হৈছে নে আৰক্ষীক জনোৱা হৈছে আমি যিদিনা হেৰাইছে সিদিনা আৰক্ষীক জনোৱা হৈছে বিদ্যালয় কৰ্তৃপক্ষৰ ফালৰ পৰা আৰক্ষীক জনোৱা হৈছে নাই বিদ্যালয়ৰ পৰা আমি আমি জনোৱা দিনাহে জনাইছোঁ আমাৰ পাছত জনাইছিলোঁ তাৰ আগত জনোৱা নাই কাষতে হয় বিদ্যালয়খনৰ কাষতে আউটপোষ্ট লাগি আছে আমাক সিহঁতে ৰাতি যদি ল'ৰাটো তিনিটা বজাত পলাই গৈছে সিহঁতে আমাক খবৰ দিছে আঠটা নটা বজাত আমি ইয়াত আহি পাইছোঁ দহটা চাৰে দহটামান বজাত ইয়াত পাইছোঁ আমি চিধা আহি হেৰি কি বুলি কয় টানাতে সোমাইছোঁ টানাত সোমাই আমি ক'ব লৈছোঁ যে স্কুল পালৰ পৰা কিবা এটা ইয়াত এজাহাৰ দিয়া হৈছে নেকি ল'ৰাই এনেকৈ হেৰাইছে সিহঁতে কৈছে এতিয়ালৈকে দিয়া হোৱা নাই আহি লগে লগে আমি স্কুলত সোমাই ৱাৰ্ডেনক সুধিলোঁ তহঁতে এতিয়ালৈকে টানাত গৈছে নাযোৱা যোৱা নাই আমি অহাৰ লগে লগে কিন্তু সিহঁতে বিচাৰিবৰ কাৰণে গুচি গৈছিল হয় আচলতে সেইটো গাফিলতি সেই এক প্ৰকাৰত অঁ সেয়াই সেয়াই আৰু পূৰ্বতে বিদ্যালয়খনৰ অভিযোগ আছে এজনে ছাত্ৰ পলাই যোৱাৰ হয় মই এই প্ৰথম দিছিলোঁ মোৰ ছাত্ৰক এইবাৰ ক্লাছ এইটত দিছিলোঁগৈ আৰু মইতো ভাল বুলি পঢ়া বুলি আনিছিলো ইহঁতৰ মই আপোনাৰ ওচৰলৈ আহিছো আপোনাৰ যিহেতু সন্তান আজি প্ৰায় দুদিনেই হ'ল হেৰাই আছে গোটেই বিষয়টো কিদৰে চাইছে এতিয়া কেনেকে চাইছে আৰু সেইবিলাকে বিচাৰি পোৱা নাই আৰু যোগাযোগ কৰা নাই মোৰ লগত মই এসপ্তাহ আগতে আহি ল'ৰাক লগ পাই গৈছে ল'ৰা একো খোৱা নাই মোক ভালে আছে বুলি মা বুলি কৈছোঁ অসুবিধাটো এদিনো কোৱা নাই বাৰু ল'ৰাটো ভালে থাকে বুলি কয় আৰু হয় মই ৱাৰ্ডেনৰ লগত ফোন কৰিলোঁ ল'ৰাটো কেতিয়াবা পায় আৰু কেতিয়াবা নাপায় খেলিবলৈ যায় বুলি কৈ আৰু

নিশ্চয় আৰু এয়া আছিলে পিতৃ মাতৃৰ ভাষ্য আৰু মই পুনৰ বিদ্যালয়খন দেখাব নোজনাইছোঁ এইখনেই হৈছে অসম আৰু অৰুণাচল সীমান্তৱৰ্তী এখন বিদ্যালয় ডায়মণ্ড ইংলিছ স্কুল আৰু তাৰ পৰাই তিনিগৰাকীকৈ ছাত্ৰ কুশল দেৰুই আশীষ গয়াৰী ৰাজা বসুমতাৰী চৈধ্য বছৰীয়া তিনিগৰাকীকৈ ছাত্ৰ আজি শুকুৰবাৰে পুৱতি নিশাৰ পৰা আচলতে নিৰুদ্দেশ হৈ আছে মই দেখাইছোঁ ৱালকেইখন প্ৰায় দহ বাৰ ফুট দৈৰ্ঘ্যৰ আচলতে ৱাল এই ৱালকেইখন কিদৰে পাৰ হৈ ছাত্ৰ তিনিজন নিৰুদ্দেশ হৈছে এই গোটেই বিষয়টোৱে আচলতে চাঞ্চল্য সৃষ্টি কৰিছে বৰ্তমান আৰক্ষী প্ৰশাসন বা বিদ্যালয় কৰ্তৃপক্ষই ছাত্ৰকেইজনক বিচাৰ সুচাৰ কৰিছে বিচাৰিছে কিন্তু বৰ্তমানৰ কোনো ধৰণৰ সন্ধান পোৱা নাই আৰু আমি শেহতীয়া কিছু পৰিৱেশ এন ডি টুৱেণ্টি ফ'ৰ দখলক বিদ্যালয়খনৰ চৌহদৰ পৰা দেখুৱাব চেষ্টা কৰিলো আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ